हेलो एवरीवन वेलकम टू द चैनल आपनालोक सकलोके स्वागतम जानाइछो मैं अरविंद बरा आज आमी कथा पातिम एडीआरआर सिलेबासर ऊपरत एडीआरआर गुटे सिलेबास तो आमी आजि इयाते आलोचना करिम कारण एडीआरआर फुल सिलेबास तो कतो पुआ ना जाय साधारणते दिया नहय एडीआरआर फलोपर सेई सिलेबास खन दिया नाय आमार आसाम गभर्नमेन्टर एपीएससीक बाद दि पेलाय बाकी जिमानबुर एग्जाम थाके ग्रेड थ्री ग्रेड फोर लेवल अर्थात सिलेबास तो डिटेल्स दिया ना थाके केवल सिलेबास मेन्शन करा थाके जे मैथमेटिक्स आहिबो रिजनिंग आहिबो इंग्लिश आहिबो जेनेरल नॉलेज आहिबो करेंट अफेयर आहिबो एनेके तेनके केवल दिए डिटेल्स दिया ना थाके जे मैथ्स भितरत कि आहिबो रिजनिंग भितरत कोनबिला टॉपिकर पर आहिबो क्वेश्चन से विषय डिटेल्स दिया ना थाके ठीक आछे गतिके मय जेतु सिलेबस प्रिपेयर करिसु जेतु होबो पारे सिलेबस नेक्स्ट एग्जामर कारणे एडीआरआर हेतु लास्ट इयर पेपर आमार जिकेखन होइसिले लास्ट इयर पाचखन पेपर होइसिले तार उपर भित्ति करिबेलाय मय सिलेबस तो तयार करिसु मय बनाइसु लास्ट इयर आमार जि ग्रेड फोर दुखन पेपर आसिले ग्रेड थ्री दुखन आसिले ग्रेड थ्री तीनखन आसिले ड्राइभार खन मिलाय पेलाय गतिके तार उपरत चाइ पेलाय मय एटा सिलेबस रेडी करिसु प्लास एसएससीर जेतु सिलेबस आसे एस एस सी जी अफिशियल वेबसाइट आए तक गई पे मैं सिलेबस एस एस सी सिलेबस चाई सी एस एस एल लेवल एस एस सी तार मैं टपिक किसान लैसो कारण एस एस सी सिलेबस तो डिटेल्स दिया थके यारोरी आम आसाम गवर्नमेंटर आगते जीवन परीक्षा हो गई है सैया लगे डी एस एस हमको आसाम पुलिस सब इन्सपेक्टर हमको हाईकोर्टर एल डी ए हमको परीक्षाबाद कि क्वेश्चन आसे मैंने कौन टपिकरपा क्वेश्चन आसे तार मैं किसान टपिक ऊपर पे सिलेबस भराइस गति के कम्प्रिहेन्सिव सिलेबस है यार बाहर मोर मते আৰু কোৱেশ্যন আহিব নালাগে অসমৰ এডিআৰএ নহয় যিকোনো গ্ৰেড থ্ৰী লেভেলৰ পৰীক্ষাত ইয়াতকে বাহিৰত কোৱেশ্যন আহিব বুলি মই নাভাবো কাৰণ আসাম গভৰ্ণমেণ্টৰ গোটেই কোৱেশ্যন যিবিলাক টপিকৰ পৰা কোৱেশ্যন আহিছে প্লাছ এছ এছ চি মিলাই পেলাই এখন চিলেবাছ মই ৰেডি কৰিছোঁ অ'কে তো এতিয়া নেক্সট কথাটো হ'ল কি এইখন যিখন মই বনাইছোঁ মই এতিয়া কৰিম আপোনালোকক এবাৰ মেনশ্যন কৰি দিম ক'ৰ পৰা কোনবোৰ টপিক অহাৰ চান্স আছে কিন্তু ইয়াৰ যিটো পি ডি এফটো যিখন ইয়াতে লিখা আছে যিবিলাক এই পি ডি এফ এটা মই বনাই দিম আৰু সেই পি ডি এফটো বনাই পেলাই মই মোৰ টেলিগ্ৰাম চেনেলত দি দিম মোৰ টেলিগ্ৰাম চেনেলটোৰ নাম মোৰ এই চেনেলৰ নামতেই আছে অৰবিন্দ বৰা বুলি ছেইম যিটো লগো আপোনালোকে ইয়াতে দেখি আছে এ বি বুলি এনেকুৱা এটাই লগো পাব টেলিগ্ৰামত চাৰ্চ কৰিব ছেইম স্পেলিং দি পেলাই অৰবিন্দ বৰা বুলি পাই যাব তাতেই এইখন মই আপলোড কৰি থ'ম যিসকলে জইন হৈ আছে অলৰেডি ঠিকে আছে যিসকলে যদি কোনোবাই জইন কৰা নাই জইন কৰি ল'ব ঠিক আছে তো এতিয়া মই এফালৰ পৰা চিলেবাছখিনি আপোনালোকক কৈ দিওঁ ক'ৰ পৰা কি আহিছে অলরেডি আগৰ এক্সাম বিলাকত বা এতিয়া কি অহাৰ চান্স আছে চাওক ইংলিছৰ পৰা মই আৰম্ভ কৰোঁ ইংলিছত আপোনালোকে স্পট দা এৰৰ সেই টপিকটো চাই যাব স্পট দা এৰৰ মানে এটা চেণ্টেন্স দিয়া থাকিব তাত ক'ত ভুল আছে সেইটো ওলাব দিব সেইটো সাধাৰণতে গ্ৰামাটিকেল নলেজৰ ওপৰত ডিপেণ্ড কৰে আপোনাৰ সেইটো কিমান জানে ফিল ইন দা ব্লেংকছ আহিব ফিল ইন দা ব্লেংকছত যিকোনো বস্তু আহিব পাৰে জেনেৰেল ইংলিছৰ আপুনি কিমান ইংলিছ জানে তাৰ ভিতৰত তথাপি যদি মই কওঁ প্ৰিপজিচন ডিটাৰমিনাৰ হওক ঠিক আছে আৰু আপোনাৰ আৰ্টিকলছ সেইবিলাকৰ পৰা বেছি কুৱেশ্যন অহা দেখা যায় ফিল ইন দ্য ব্লেংকছত ইংলিছত এণ্টনিম চিনোনিম আহিব পাৰে আপোনালোকে জানেই সেইটো এণ্টনিম চিনোনিম বহুতকেইটা কুৱেশ্যন আহিছে আৰু সেইটো আগলৈও আহিব সেইটো আপোনালোকে গম পায় স্পেলিং আৰু মিছস্পেল্ড ৱৰ্ড মানে স্পেলিং টেষ্ট আহিব পাৰে আপোনালোকক চাৰিটা ৱৰ্ড দিয়া থাকিব তাতে কোনটো স্পেলিং ভুল হয় সেইটো উলিয়াবলৈ দিব কোনটো ৱৰ্ডৰ স্পেলিং ভুলকৈ দিয়া আছে তেনেকুৱা আহিব মই যিকেইটা মক টেষ্ট বনাইছিলোঁ তাতেও এইবোৰ বস্তু দিয়া আছে তাতে আপোনালোকে এইবিলাক বস্তু পাই যাব যিসকলে মক টেষ্টখিনি কিনিছে বাই কৰিছে তেওঁলোকেতো পাইছে ইয়াতে আপোনালোকে চালে গম পাব যে মিছস্পেল্ড ৱৰ্ড বা স্পেলিং কাৰেকশ্যন কি হয় সেইটো টপিকো বহুত অহা দেখা যায় তাৰপিছত যদি কওঁ ইডিয়ম এণ্ড ফ্ৰেজ ইয়াৰ পৰা অলৰেডি কুৱেশ্যন এডিআৰআইত আহিছে আকৌ অহাৰ চান্স আছে বহুতখিনি ঠিক আছে তাৰপিছত ওৱান ৱৰ্ড ছাবষ্টিটিউচন সেইটো আহিব এটা শব্দত প্ৰকাশ কৰা ইংলিছৰ সেইটো টপিক চাই যাব ইম্প্ৰুভমেণ্ট অফ চেণ্টেন্স চাই যাব ভইচ আৰু নেৰেশ্যন যোৱাবাৰ এডিআৰআইত নাই অহা কিন্তু ৰিস্ক নলওঁ আমি সেইটো অকণমান শিকি যাব আহিব পাৰে বেছিক লেভেলত কিবা এবাৰ ৰিডিং কম্প্ৰিহেনশ্যনৰ কথা এটা লিখা আছে বহুত ইম্পৰ্টেণ্ট হয় ৰিডিং কম্প্ৰিহেনশ্যন যোৱাবাৰ আমাৰ গ্ৰেড থ্ৰীৰ গ্ৰেজুৱেট লেভেলৰ যিখন পেপাৰ আছিলে যিটো পষ্টত পাছ কৰি পেলাই মই বৰ্তমান চাকৰি কৰি আছোঁ সেই যিখন পেপাৰ আমি যিখন পেপাৰ দিছিলোঁ মই যিখন পেপাৰ দিছিলোঁ সেইখন পেপাৰত ইংলিছৰ হাণ্ড্ৰেডটা কুৱেশ্যনৰ ভিতৰত বিছটা কুৱেশ্যন আহিছিলে আৰু সেই বিছটাৰ ভিতৰত দহটাই আছিলে ৰিডিং কম্প্ৰিহেনশ্যন ৰিলেটেড ৰিডিং কম্প্ৰিহেনশ্যন ৰিলেটেড দহটা টপিক আছিলে তাতে মানে কুৱেশ্যন আছিলে তো টুৱেণ্টিৰ ভিতৰত টেন মাৰ্কছে ৰিডিং কম্প্ৰিহেনশ্যনৰ পৰা আহিছে ইংলিছত গতিকে ৰিডিং কম্প্ৰিহেনশ্যনটো এটা বহুত ইম্পৰ্টেণ্ট এৰিয়া হয় ৰিডিং কম্প্ৰিহেনশ্যনৰ বহুতকেইটা চাৰিটা ৰিডিং কম্প্ৰিহেনশ্যন মই মক টেষ্টত দিয়া আছে আপোনালোকে যোনে এটেম্প কৰিছে তেওঁলোকে চাব কেনেকুৱা ধৰণে মাৰ্কছ পাইছে আৰু কিমান হৈছে আপোনালোকৰ ৰিডিং কম্প্ৰিহেনশ্যনত কিমান শুদ্ধ হৈছে কিমান পাৰিছে সেই বিষয়ে চাব ইম্পৰ্টেণ্ট হয় সেইটো টপিক ঠিক আছে আৰু ইংলিছৰ এইখিনি মই যিমানখিনি ভাবিছোঁ ইয়াতকৈ বাহিৰত আহিব নালাগে জেনেৰেল ইংলিছৰ মানে টপিকছৰ তথাপিও ইংলিছক লৈ পেলাই মই ভাবিছোঁ যিহেতু বহুতৰ কনফিউজন আছে মেথছ আৰু ইংলিছক লৈ পেলাই কনফিউজন আছে মেথছক লৈ সেইকাৰণে মই এটা এক্সট্ৰা ভিডিঅ' বনাই দিছিলোঁ মেথছ কেনেকৈ পঢ়িব লাগে বা কি কৰিলে ঠিক হ'ব যিসকলে বেছিক লেভেলতো মেথছ নাজানে তো ইংলিছতো মই তেনেকৈ এটা ভিডিঅ' মই দিম যে ইংলিছটো ক'ৰ পৰা আপোনালোকে কেনেকৈ কভাৰ কৰিলে ঠিক হ'ব অ'কে মই অলৰেডি কৈছোঁ বহুত কথা ইংলিছক লৈ পেলাই আকৌ এবাৰ মই এটা ভিডিঅ' এক্সট্ৰাকৈ ইংলিছৰ কাৰণে মই বনাই দিম অ'কে দেন আহোঁ মই ৰিজনিঙলৈ ৰিজনিঙত কেনেকুৱা কি কুৱেশ্যন আহিব পাৰে সিলেবাস কি হ'ব পাৰে
রিজনিংত আপনার এনালজি পার্ট আপনাদের জানে নাম্বার এনালজি আর এলফাবেট এনালজি হেয়ার কুয়েশন অলরেডি আহে আপনাদের এনালজি টপিকটো চাই যাব নাম্বার এনালজি ওয়ার্ড এনালজি দুটাই চাই যাব সব ইয়াতে আপনাদের যে টপিকের কথা মানে কই আছো আপনাদের যদি কোনোবা একটা টপিক বুঝি পোৱা নাই যে এনালজি মানে কি হয় কোনোবা যদি না জানে তেতিয়াহলে ইউটিউবত গৈ পেলাই চাব আপনাদের ইউটিউবত অসমীয়া চ্যানেলত নাপালেও পাই যাব নাপালেও হিন্দি চ্যানেলকেইটাতো এভেলেবল থাকিব ইয়াক লৈ পেলাই ভিডিও বনোৱা থাকিব আপনাদের চাই লবগে এবার কারণ যদি মই এনালজি কি হয় আকৌ বুঝাই থাকিব যাওঁ তেতিয়াহলে ভিডিওটো বহুত বেছি দীঘলীয়া হৈ যাব ঠিক আছে তো এনালজি এটা কলো মই অড ওয়ান আউট সেইটো এটা টপিক তারপরে কোয়েশ্চন আহিব হেতু নাম্বার হোক ওয়ার্ড হোক ঠিক আছে তো ভেন ডায়াগ্রাম আহিব তারপর ভেন ডায়াগ্রাম ইম্পর্টেন্ট টপিক হয় সিরিজ লেটার সিরিজ আর নাম্বার সিরিজ দুটাই আহিব পারে সিরিজ তো আপনাদের জানে আর সেটা কোবল নাই দুই তিন পাঁচ সাত তারপর কি হব নাইন তেনে সেটা এ সি ই নেক্সট কি হব হেনেকা যেটা সিরিজ এটা থাকে সেটা আপনাদের চাই যাব ভালকে ফোল্ডিং আনফোল্ডিং একটা টপিক আছে সেটা চাব ফোল্ডিং আনফোল্ডিং কি হয় এই পেপার ধরে মানে এনেকে জপাই দিল জপাই পেলায় ইয়াতে কিবা এটা এনেকে আগভাগ এটা করে দিল ঠিক আছে বক্স এটা বনায় দিল যদি এটা খুলে দিম যেটা কেনেকা দেখা যাব ইয়াতে সেটা লই পেলায় কোয়েশন আহে ফোল্ডিং আনফোল্ডিং তারপর যদি কম হয় পিকচার সিরিজ আহিব পিকচার সিরিজের কোয়েশন মক টেস্টত দিয়া আছে আর অলরেডি পিকচার সিরিজের কোয়েশন আহিছিল ইডিআরিত আর মানে মূল মক টেস্টর সেখানে পিকচার সিরিজের কোয়েশন দিছো রিজনিং পার্টটা ওকে ইম্পর্টেন্ট হয় আপনাদের চাই লোক আহিব পারে তারপর এম্বেডেড ফিগার বলে একটা টপিক আছে চাই লোক আহিব সিলজিজম আপনাদের বহুত জানে সিলজিজম এতালে মানে লাস্ট ইডিআরিত নাই সুধা কিন্তু সিলজিজম আহি যাওয়ার চান্স আছে সিলজিজম আহিব পারে এবার টপিকটা চাব বাকি বহুত পরীক্ষা সেটা অহা মানে দেখিছো মেথমেটিক্যাল অপারেশন আহিব মেথমেটিক্যাল অপারেশন কি হয় চাই লোক আপনাদের এবার ব্লাড রিলেশন বহুত ইম্পর্টেন্ট টপিক এটা নহয় একটা কোয়েশন ম্যান্ডেটরি আহে প্র্যাকটিস করব ব্লাড রিলেশন যিমান পারে কোডিং ডিকোডিং আহে চাব আর মই আদার্স বলে এটাতে লিখিছো কারণ রিজনিংয়ের ভিতর কেতিয়াবা এক্সামিনারে নিজের ক্রিয়েটিভিটি ইউজ করে পেলায় বেলেগ ধরনের কোয়েশন এটা বনায় দিয়ে যেটা কোয়েশন কোনো টপিকের ভিতর নাহে গতি আপনাদের সেটার প্রেজেন্স অফ মাইন্ড ইউজ করে পেলায় ইউজ এটা আপনি সলভ করব পারিব ওকে এইখানে আসলে রিজনিংয়ের বিষয় ইয়াতকে আর বেশি মানে ভাবা নাই যে কিবা আহিব বা আহিলেও কোনো কথা নাই আমিতো হান্ড্রেড পাব নালাগে হান্ড্রেডের ভিতর সেভেন্টি ফাইভে পাব লাগে মানে সেভেন্টি ফাইভ পার্সেন্টে পাব লাগে গতি প্রবলেম নাই ইমানখিনি করে গেলেও এনাফ ঠিক আছে বহুত এসোপা টপিক লো বহি যাচ্ছে যেখানি কোর টপিক যোরপা কোয়েশন আহি আছে কারণ মানে কলোয়ে যে গোটে আসাম গভর্নমেন্টের যান পরীক্ষা হয় তারপরে মানে উঠাই পেলে এইখানে টপিক আনি দিছো গতি ইয়াত এইখানে যদি করে যায় ইমানখিনি যদি আপনাদের হান্ড্রেড পার্সেন্ট কমপ্লিট করে যায় শিওর আপনাদের সিলেকশন হব ইয়াত কোনো আর প্রবলেম নাই ম্যাথমেটিক্সলে আহ কি কি টপিক আহিব জানেই আপনাদের যে টপিকের নাম অলরেডি ইংলিশত শুনিলে বা রিজনিংত শুনিলে যে টপিকের কথা মানে কলো বহুতে হয়তো সেই টপিক অলরেডি পড়ি কমপ্লিটও করেছে আর বহুতে যদি পড়ি কমপ্লিট করবা নাই বা পড়া স্টার্ট দিয়াও নাই সেই টপিকট আপনাদের নিশ্চয়ই সেই টপিকট লো পেলায় একটা আইডিয়া আছে যান টপিক মানে এতালে কলো তো ম্যাথমেটিক্সর তেনেকা যানকটা টপিকের নাম কম আপনাদের সব সবরে লো পেলায় বহুতরে হয়তো ক্লিয়ারে হয়ে আছে অলরেডি আর বহুতর হয়তো আইডিয়া আছে বাট পড়া হওয়া নাই তো শুনিলে গম পাই যাব নাম্বার সিস্টেমের কোয়েশন আহিব পারে ইম্পর্টেন্ট হয় বহুত দুই তিনটা কোয়েশন আহি যায় ডেসিমেল ফ্রেকশনের যেটা মানে ইউটিউবত দিছো মানে মোর টেলিগ্রামত দি প্র্যাকটিসও করেছিল আপনার ডেসিমেল ফ্রেকশনক লো পেলায় তো তারপরও কোয়েশন আহি যাব পারে পার্সেন্টেজক লো আহিব পারে রেশিও প্রপোর্শন তারপর আপনার স্কোয়ার রুটক লো পেলায় কোয়েশন আহিব পারে এভারেজক লো পেলায় আহে কম্পাউন্ড ইন্টারেস্ট সিম্পল ইন্টারেস্টক লো পেলায় আহে প্রফিট এন্ড লস তাক লো পেলায় আহে রেকারিংক লো আহিব পারে রেকারিংটো কি গম পাইছেনে এটা কোয়েশন আহিছিল ইডিআরিত লাস্ট ইয়ার ইডিআরিত যে আপনার ধরো দিয়া আছে জিরো পয়েন্ট থ্রি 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 আর লাস্টর দুটা থ্রি উপর এডাল মাত্রা নিচি দিয়া আছে উপর তো তার ভ্যালুটো কিমান হবো সেটা সুদিলে তো সেটা হয় রেকারিং এডভান্স ম্যাথসর এই একটা বস্তু তেনেকে আরো একটা টপিক আছে সার্ড এন্ড ইন্ডাইসেস সেটা এডভান্স ম্যাথসর একটা টপিক হয় সেইবিলাক আপনাদের অকমান চাব লাগবে কারণ এডভান্স ম্যাথসর একটা দুটা টপিক অহা দেখা গেছে বহু ডরকে নহলেও সরকে তেনেকে রিমাইন্ডার আছে আর ডিভিজিবিলিটি আছে এইবিলাকও অকমান এডভান্সর বস্তু ইয়ারপরাও আহি যায় চাই যাব লাগিব আপনাদের ঠিক আছে তো পাই যাব তো ইয়াতে লিখাই আছে গোটেখিনি পিডিএফটো চালে পাই যাব যেটা মানে টেলিগ্রাম চ্যানেলত মোট দিম আর যদি কম পার্টনারশিপর কোয়েশন ইনভেস্টমেন্ট যে করে সেটা পার্টনারশিপ হলো ডিসকাউন্টক লো পেলায় মিক্সার এলিগেশন লো পেলায় আহিব পারে যদি না জানে মিক্সার এলিগেশন কি হয় ইউটিউবত চাই লোক এবার টাইম এন্ড ওয়ার্ক জানে আপনাদের আহিব টাইম ডিস্টেন্স এন্ড স্পিড ট্রেইনের অঙ্ক যে সেয়াক লো পেলায় আহিব পারে তারপর বেসিক স্কুল এলজেব্রা বেসিক এলজেব্রাক লো আহিব পারে এলজেব্রা আমার যে ফর্মুলা আছে সেইবিলাক ইউজ করে পেলায় কিনা সলভ করা এ প্লাস বি হোল স্কোয়ার হোক বা এ স্কোয়ার মাইনাস বি স্কোয়ার এইবিলাক ফর্মুলা ইউজ করে পেলায় সলিউশন ওলা কোয়েশনস আহিব পারে তারপর পলিনমিয়াল আহিব পারে যে বহুপদ বলে আমি কম অসমিয়াত সেটা আছে জ্যামিতি আপনাদের ত্রিভুজ সার্কেল এইবিলাক চাই যাব অলমান মেনসুরেশনক লো পেলায় চাব ইম্পর্টেন্ট টপিক হয় গ্রেড ফোরত মেনসুরেশনের বহুত বেশি কোয়েশন আহিছে লাস্ট ইয়ার বহুত বেশি মানে কারণ মেনসুরেশন একটা ডাঙর চ্যাপ্টার হয় তারপর কোয়েশন বেশিকে দিবলগা থাকে কারণ বহুত ডাঙর চ্যাপ্টার এটা সেটা শিখুতেও আপনাদের সময় লাগবে গ্রেড থ্রিত ইমান কোয়েশন অহা নাই মেনসুরেশনের মানে ইমান অহা নাই মানে কি নর্মেলিটো আহিছে কিন্তু গ্রেড ফোরত বেশি ইম্পর্টেন্স যে দিছে বেশিকে আহি গেছে মেনসুরেশনের গতি রিক্স নলব মেনসুরেশন টপিকটো ভালকে প্র্যাকটিস করে যাব আপনাদের তারপর ত্রিকোণমিতি চাই যাব স্ট্যাটিস্টিক্স চাই যাব অলমান মিন মিডিয়ান মোড এইবিলাক যে এভারেজ ওলা থাকে পাই চার্ট চাই যাব ডাটা ইন্টারপ্রিটেশন চাই যাব ডাটা ইন্টারপ্রিটেশন মানে কি আপনার এটা
গোল এটা দিয়া থাকে, তাতে ভাগ ভাগ কৰা থাকে যে এজন মানুহে দৰমহা পায় 25,000 টকা, তেওঁ 5,000 টকা খৰচ কৰে মানে কাপোৰ কিনাত, 5,000 টকা খৰচ কৰে তেওঁ গ্ৰচাৰী কিনাত, 5,000 টকা খৰচ কৰে তেওঁ ইয়াতে, এইটো পাৰ্চেণ্টেজ ওলাব দিয়ে ন, সেইটো সেইটো হৈছে ডাটা ইণ্টাৰপ্ৰিটেশ্যন, বা আৰু বেলেগো আছে দণ্ডচিত্ৰ, সেইবিলাক ডাটা ইণ্টাৰপ্ৰিটেশ্যন পৰা ওলাব দিয়ে। তো এইখিনি হৈছে মেথমেটিক্সৰ চিলেবাছ। তাৰপিছত আহোঁ মই জেনেৰেল নলেজলৈ। জেনেৰেল নলেজত কি কি আহিব পাৰে চাওক, জেনেৰেল নলেজৰ ক্ষেত্ৰত কি হ'ব, জেনেৰেল নলেজটো হৈছে এখন সাগৰ, সেইটো আপুনি কেতিয়াও মই কোনেও কৈ দিব নোৱাৰে যে এইকেইটাই টপিক আহিব, ইয়াৰ বাহিৰত একো নাহে বুলি কোনেও কৈ দিব নোৱাৰে। তাৰ এটা ডাঙৰ প্ৰমাণ এইটোৱে যে SSCয়ে আগতে যেনেকৈ মেথছত ইমানবিলাক ক'লোঁ মই, দি দিয়ে টপিক দি দিয়ে, জেনেৰেল নলেজতো SSCয়ে টপিক দি দিছিলে আগতে যে এনেকুৱা ইম্পৰ্টেণ্ট জিঅ'গ্ৰাফী ৰিলেটেড এইটো, ইণ্ডিয়ান জিঅ'গ্ৰাফী ৰিলেটেড এইটো, এনেকৈ এনেকৈ দি দিছিলে SSCয়ে আগতে। আজিকালি SSCয়েও তেনেকৈ চিলেবাছ নিদিয়া হ'ল জেনেৰেল নলেজৰ, মেথছৰ দিয়ে SSCয়ে এতিয়াও, ৰিজনিঙৰ দিয়ে, ইংলিছৰ দিয়ে, কিন্তু জেনেৰেল নলেজৰ চিলেবাছ SSCয়ে এতিয়া দিয়া বন্ধ কৰি দিলে। জাষ্ট জেনেৰেল এৱাৰনেছ কিবা কিবি এনেকৈ লিখি থৈ দিয়ে তেওঁলোকে, কাৰণ সেইটো কোনো আপুনি ক'বই নোৱাৰে যে কি টপিকৰ পৰা আহিব, ঠিক আছে। তথাপিও মই কিছুমান যিবোৰ টপিক যোৱাবাৰ এডিআৰিত বেছিকৈ য'ৰ পৰা কুৱেশ্যন আহিছিলে, বা আমাৰ আসাম পুলিচ সাব ইন্সপেক্টৰ যিবোৰ আহি থাকে, DHSৰ বা হেল্থ ডিপাৰ্টমেণ্টৰ পৰীক্ষাত যিবোৰ টপিকৰ পৰা বেছিকৈ কুৱেশ্যন আহি থাকে, সেই টপিকবিলাক স্ক্ৰুটিনি কৰি পেলাই মই কেইটামান টপিক লিখিছোঁ, এইখিনি মাষ্ট চাই যাবই। ইয়াত আপোনালোকে জনা বহুত টপিক ইনক্লুডেড নাথাকিবও পাৰে, যদি নাই আপুনি নিজৰ বহীত ইনক্লুড কৰি ল'ব আৰু কৰি যাব। মই কৈছোঁ মানে নহয়, এনেকুৱা নহয় যে অকল এইকেইটাই চাই যাম, এইকেইটাতো ক'ৰ হয়, বহুত ইম্পৰ্টেণ্ট হয়, ইয়াৰ পৰা কুৱেশ্যন আহে, অলৰেডি আহিছে, কিন্তু তাৰ উপৰিও আপোনাৰ যদি নিজা কিবা কালেকশ্যন আছে আপুনি চাই যাব। আৰু তাতকৈ ডাঙৰ কথা হ'ল, ইয়াত নিলিখা কিছুমান টপিক আছে যিবোৰ টপিক মই অলৰেডি নোটছো দি থোৱা আছে মোৰ টেলিগ্ৰামত, সেইটো লাগিলে PDF ফৰ্মেটত হওক বা মোৰ হেণ্ড ৰিটেন নোটছৰ হওক, অলৰেডি মোৰ টেলিগ্ৰাম চেনেলত সেইটো দি থোৱা আছে, আপোনালোকে চাই ল'ব পাৰিব। তো মই এবাৰ পঢ়ি দিছোঁ, জাষ্ট আপোনালোকে গম পাবই চালে। লোকেশ্যন বেছড কুৱেশ্যন আহিব পাৰে, অসমৰ কাৰেণ্ট এফেয়াৰ আসাম চাব আপোনালোকে, অসমৰ স্কিমবিলাক চাব, আসাম হিষ্ট্ৰী চাব, আসামৰ লিটাৰেচাৰক লৈ চাব, ফাৰ্ষ্ট অসমীয়াক লৈ পেলাই চাব, এইটো ক্ষেত্ৰত প্ৰথম অসমীয়া কোন, সেইটো ক্ষেত্ৰত প্ৰথম অসমীয়া কোন, তেনেকুৱা ষ্টেট চিম্বল চাব অসমৰ চাই যাব, তাৰপিছত পাৰ্চনেলিটিবিলাকৰ ছদ্মনামবিলাক চাই যাব, আসাম জিওগ্ৰাফিক চাব, আসাম পলিটি, আসাম ইকনমি, এইকেইটাতো একদম ইম্পৰ্টেণ্ট হয়, চিনেমাৰ থিয়েটাৰক লৈ চাব অসমৰ, সেইবিলাক চাই যাব। তাৰপিছত ইণ্ডিয়াৰ কথা যদি কওঁ, লোকেশ্যন বেছড ইণ্ডিয়াৰ চাব, কাৰেণ্ট এফেয়াৰ ইণ্ডিয়াৰ চাব, নেশ্যনেল লেভেলৰ স্কিমবিলাক চাব, নেশ্যনেল লেভেলৰ পাৰ্চনেলিটিবিলাক চাই যাব, পাৰ্চনেলিটি কোন কোন ইম্পৰ্টেণ্ট বিশেষকৈ নিউজত আছে সেইবিলাক, তাৰপিছত জেনেৰেল চায়েন্সটো চাব, বায়'লজিটো ইম্পৰ্টেণ্ট হয় বেছি, কেমেষ্ট্ৰি ফিজিক্সৰ অলপ দুই এটা সৰু সুৰা কুৱেশ্যন আহে, কিন্তু বায়'লজিটো বহুত ইম্পৰ্টেণ্ট, আৰু ফুল বায়'লজিৰ মই নোটছ, হেণ্ড ৰিটেন নোটছ টেলিগ্ৰামত দি থোৱা আছে, সেইটো পাই যাব আপোনালোকে, ঠিক আছে। তাৰপিছত কাণ্ট্ৰি এণ্ড কেপিটেল চাব, কাৰেঞ্চিক লৈ কুৱেশ্যন আহে, মুদ্ৰা, তাৰপিছত ৱৰ্ল্ড পলিটি অকণমান চাব লাগে, বিশেষকৈ যিবোৰ নিউজত আছে, ইউক্ৰেইন চুক্ৰেইন যেনেকৈ সেইবোৰ নিউজত থাকে সেইবিলাক চাব লাগে, তাৰপিছত ৱৰ্ল্ড জিঅ'গ্ৰাফিটো চাব লাগে অলপমান কুৱেশ্যন, যে পৃথিৱীৰ আটাইতকৈ উচ্চ শৃংগটোৰ নাম কি, পৃথিৱীৰ আটাইতকৈ দ হ্ৰদটোৰ নাম কি, এনেকুৱা ৱৰ্ল্ড জিঅ'গ্ৰাফি অলপ কুৱেশ্যন আহে, ফাৰ্ষ্ট ইণ্ডিয়ান কোন হয়, ফাৰ্ষ্ট মহাকাশলৈ যোৱা ভাৰতীয় কোন হয়, ফাৰ্ষ্ট ভাৰতৰ মহিলা IPS অধিকাৰী কোন হয়, এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ চাই, মানে টপিকবোৰ চাই যাব। ডে এণ্ড ইভেণ্ট, ইম্পৰ্টেণ্ট ডেজ এণ্ড ইভেণ্ট, যেনেকৈ ৰাইনো ডে কেতিয়া পাতে, ডক্টৰ্ছ ডে কেতিয়া পাতে, অ'কে, সেইবোৰ চাই যাব। এৱাৰ্ডছবিলাক ৰিচেণ্টলি কোনে কি এৱাৰ্ড পাইছে সেইবোৰ চাই যাব। এপইণ্টমেণ্ট, কোনে কাক এপইণ্ট কৰে, সেই বস্তুটো পলিটিকেল চায়েন্সৰ এটা হয়, সেইটো চাই যাব। স্পেচক লৈ পেলাই চাই যাব, বিশেষকৈ চন্দ্ৰযান চন্দ্ৰযান পঠাইছে এতিয়া, সেইবোৰ আহিব। লোকেশ্যন বেছড কুৱেশ্যন নৰ্থ ইষ্টক লৈ চাই যাব, যেনেকৈ লক্তা ঘৰটো ক'ত আছে বুলি ক'লে গম পাব লাগিব আপোনালোকে, তো সেইটো লোকেশ্যন বেছ নৰ্থ ইষ্টৰ কুৱেশ্যন চাই যাব। ইণ্ডিয়ান জিঅ'গ্ৰাফি চাব, ইণ্ডিয়ান পলিটি, ইণ্ডিয়ান হিষ্ট্ৰী, ইণ্ডিয়ান ইকনমি, এইকেইটাতো ইম্পৰ্টেণ্ট হয়, হিষ্ট্ৰী বিশেষকৈ চাই যাব। স্পৰ্টছক লৈ পেলাই চাই যাব, আৰ্কিটেকচাৰ আৰু স্কাল্পচাৰক লৈ চাই যাব, পেইণ্টিংছবিলাক আমাৰ ইণ্ডিয়াৰ বিশেষকৈ গুপ্ত মৌৰ্যৰ সময়ৰ, তাৰপিছত বুকছ এণ্ড অথৰ্ছক লৈ পেলাই মই PDF দিয়া আছে মোৰ হেণ্ড ৰিটেন, চাই যাব আপোনালোকে। তাৰপিছত যদি কওঁ বাজেটক লৈ পেলাই চাই যাব, ৰিচেণ্ট যিখন বাজেট থাকে, তাৰপিছত ছ'লাৰ ছিষ্টেমক লৈ পেলাই চাই যাব, কোনটো গ্ৰহ ক'ত আছে, কেনেকৈ আছে, কি হ'ল সেইবিলাক কথা, নেশ্যনেল চিম্বল আমাৰ দেশৰ ৰাষ্ট্ৰীয় পক্ষী কি হয়, গছ কি হয়, এইবিলাক কম্পিউটাৰক লৈ পেলাই অলপমান চাই যাব, তাৰপিছত ফেষ্টিভেলছ ইণ্ডিয়াৰ কোনটো ফেষ্টিভেল, অনাম ফেষ্টিভেল ক'ত পাতে, কি পাতে, এনেকুৱা ধৰণৰ যে কুৱেশ্যনবিলাক আছে সেইবোৰ চাই যাব, ৰিভাৰ ছিষ্টেম, মাউণ্টেইন, এইবিলাক বাৰু ইণ্ডিয়ান জিঅ'গ্ৰাফীৰ ভিতৰতে পৰিব, হ'লেও মই কৈ দিছোঁ। ফাৰ্ষ্ট ইণ্ডিয়ান কেবিনেটখন চাই যাব, প্ৰথম ইণ্ডিয়াৰ ল মিনিষ্টাৰ কোন, প্ৰাইম মিনিষ্টাৰ কোন, ডেপুটি প্ৰাইম মিনিষ্টাৰ কোন, হেল্থ মিনিষ্টাৰ কোন, এইবিলাক আহে চাই যাব। তাৰপিছত ৰিভলিউশ্যনছবিলাক চাই যাব, মানে গ্ৰীণ ৰিভলিউশ্যন আপোনালোকে শুনিছে, চিলভাৰ ফাইবাৰ ৰিভলিউশ্যন, ৰেড ৰিভলিউশ্যন, সেইবোৰ আপোনালোকে চাই যাব। ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যন আপোনালোকে UNDP, UNESCO, UNICEF, NATO এইবিলাকৰ হেডকোৱাৰ্টাৰ ক'ত আছে, কিমান চনত হৈছিলে অলপমান চাই যাব, তাৰো নোটছ মই হেণ্ড ৰিটেন দিয়া আছে। ডান্স ফৰ্মছবিলাক চাই যাব, ঘুমৰ ডান্স কোনখন ৰাজ্যত মানে ফেমাছ হয়, এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক, তাৰপিছত আপোনালোকৰ ইম্পৰ্টেণ্ট ইনভেনশ্যনছ, মোবাইল কোনে আৱিষ্কাৰ কৰিছিলে, টেলিফোন কোনে আৱিষ্কাৰ কৰিছিলে, ৰেডিঅ' কোনে আৱিষ্কাৰ কৰিছিলে, তেনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট ইনভেনশ্যনছবিলাক চাই যাব। আৰু ৱৰ্ল্ড গাছলেণ্ডছ, পম্পাছ, টাইগ্ৰিছ, এইবিলাক আপোনালোকে কি কয়, এইটো যে আছিলে গাছলেণ্ডবিলাকৰ
সাভানা কত পোৱা যায়, পম্পাস কত পোৱা যায়, ঠিক আছে, টাইগা কত পোৱা যায়, কোনখন মহাদেশত বা কোনকেইখন মহাদেশত পোৱা যায় বিশেষকৈ, এনেকুৱা ধৰণৰ কোৱেশ্যনবিলাক চাই যাব। এইখিনি মোৰ ফালৰ পৰা মোৰ যিমান মনত পৰিলে বা মই পৰীক্ষাবিলাকৰ পৰা চাই পেলাই যিমান উলিয়ালোঁ সেই ভিত্তিত মই দিলোঁ। এইখিনি ইয়াৰ উপৰি বহুত টপিক থাকিব যিবোৰ আপোনালোকে ইনক্লুড কৰি ল'ব। ধৰি লওক নেশ্যনেল পাৰ্কৰ কথাটো ইয়াতে মই কোৱা নাই। এতিয়া সেইটো নেশ্যনেল পাৰ্কটো কি হয়, ইণ্ডিয়ান জিঅ'গ্ৰাফিৰ ভিতৰত পৰি যায়, আছাম জিঅ'গ্ৰাফিৰ ভিতৰত পৰি যায়, এনেকৈ বহুত বস্তু মই কোৱা নাই যিবোৰ আপোনালোকে জানেও বা আপোনালোকে নিজে উলিয়াই ল'ব পাৰিব বা ইয়াৰে আল্টিমেটলি কোনোবা এটা ডাঙৰ টপিকৰ ভিতৰত পৰি যাব। তো এইখিনি আছিলে ডিটেইল চিলেবাছ, গোটেইখিনি ইয়াৰ বাহিৰত মোৰ মতে আহিব নালাগে। আপোনালোকে এইখিনি যদি চাই যায় এনাফ, কাৰণ মই আকৌ কৈছোঁ ইয়াৰ বাহিৰত যদি কিবা আহিও যায় ন' প্ৰব্লেম, আপুনিতো 100 পাব নালাগে, আপুনি 75 পাব লাগে, 75% পাব লাগে, গতিকে কোনো প্ৰব্লেম নহয়, এইখিনি কমপ্লিট কৰি লওক। খালি অলপ স্পীড দিয়ক, চিলেবাছটো ডাঙৰ দেখি পেলাই ভয় নাখাব। ইংলিছৰ ওপৰত এটা মই বেলেগকৈ কিবা লৈ আহিম ভিডিঅ', এইখিনি কৰি যাওক, ঠিক আছে। আৰু এই গোটেইখিনিকে মিলাই পেলাই ইয়াত যিমানবোৰ টপিক আছে অলমষ্ট অল টপিকছ কভাৰ কৰি পেলাই এটা হ'লেও কুৱেশ্যন থকাকৈ মই মক টেষ্ট বনাই থোৱা আছে ছিৰিজটো। কোনোবাই যদি ল'ব বিচাৰে টেলিগ্ৰামত নাম্বাৰ দিয়া আছে, মই আকৌবাৰ শ্বেয়াৰ কৰি দিম। আজি এটা মেছেজ কৰি দিলে হ'ল, আপোনালোকে পাই যাব। বহুতে লৈ আছে এতিয়ালৈকে আৰু গৈ আছে। 1000তকৈ বেছি ষ্টুডেণ্টছে সেইটো মক টেষ্ট লৈছে, লৈ পেলাই দি চাইছে নিজৰ স্ক'ৰ কিমানহে। আপোনালোকেও কোনোবাই যদি ল'ব বিচাৰে লৈ চাব পাৰে, হোৱাটছএপত মোক এটা মেছেজ কৰিলে হ'ল, তো পাই যাব। ৰিডিং কম্প্ৰিহেনশ্যনটো বিশেষকৈ মক টেষ্টৰ পৰা প্ৰেক্টিছ কৰিব পাৰিব, বহুত ইম্পৰ্টেণ্ট টপিক হয়। তো ইমানখিনি, আকৌ যদি কিবা থাকে আপোনালোকে মোক সুধিব পাৰে, কুৱেশ্যন ইম্পৰ্টেণ্ট কুৱেশ্যন সুধিব লগা থাকিলে কিবা, সেইটো মোৰ হোৱাটছএপ নাম্বাৰ দিয়া থাকিব, তাতে সুধিব পাৰে। কিন্তু অদৰকাৰী কথা প্লিজ নুসুধিব, যিটো ইম্পৰ্টেণ্ট কিবা থাকিলে তেতিয়াহে সুধিব। আৰু কিবা এটা কুৱেশ্যন সোধাৰ আগত কিবা এটা টপিকত চাই ল'ব মোৰ ইউটিউবটো এবাৰ, বহুত কুৱেশ্যনৰ এনচাৰ অলৰেডি দিয়া আছে ইউটিউবত, মানে সেই টপিকক লৈ ভিডিঅ' বনোৱা আছে, গতিকে তাক লৈ আকৌ সোধাৰ প্ৰশ্ন এনচাৰ দিবলৈ মোৰো ধৈৰ্য নাথাকেগৈ ইমান। গতিকে এবাৰ চাই ল'ব আপোনালোকে ইউটিউব চেনেলটো ভালকৈ ক'ত কি দিয়া আছে, হয়তো বহুত কুৱেশ্যনৰ এনচাৰ আপোনালোকে পাই যাব, ঠিক আছে। গতিকে আজিলৈ ইমানতে থাকক, আকৌ নেক্সট ভিডিঅ'ত লগ পাম। থেংক ইউ।